সমষ্টি সীমা নির্ধারণৰ খসৰা প্ৰকাশ কৰিছে তাৰ সম্পৰ্কত আমি এক দীঘলীয়া আলোচনা মিলিত হ'ম আমাৰ বাকী সকলোকেইটা ৰাজনৈতিক দলেই ইতিমধ্যে দলবিলাকৰ নিজৰ নিজৰ স্থিতি ৰাজহুৱাকৈ প্ৰকাশ কৰিছে আৰু আজিও আমাৰ প্ৰতিটো দলৰ নেতাসকলে আপোনালোকে বিশেষ আৰু কিবা জানিবলৈ থাকিলে তেওঁলোকে ক'ব কিন্তু সভাখনত আমি তিনিটা মূল সিদ্ধান্ত লৈছোঁ প্ৰথম সিদ্ধান্তটো হৈছে এই চলিত মাহৰ 30 জুন তাৰিখে আমাৰ 12টা ৰাজনৈতিক দলৰ প্ৰতিনিধি আমি শিৱসাগৰ জিলা ভ্ৰমণ কৰিম আমাৰ বিৰোধী দলপতি দেৱব্ৰত শইকীয়া ডাঙৰীয়া আৰু আমাৰ ৰাইজৰ দলৰ সভাপতি তথা মাননীয় বিধায়ক অখিল গগৈ ডাঙৰীয়াক আমি শিৱসাগৰ ভ্ৰমণটোৰ তদাৰক কৰিবৰ কাৰণে দায়িত্ব দিছোঁ আৰু আমি শিৱসাগৰ যোৱাৰ মূল কথাটো হৈছে যে বিভিন্ন জাতি জনগোষ্ঠী উপজাতি আমি প্ৰত্যক্ষ কৰিছোঁ যে তেওঁলোকে যথেষ্ট আঘাত পাইছে তেওঁলোকে বঞ্চনাৰ সন্মুখীন হৈছে বিজেপিয়ে তেওঁলোকক উপেক্ষা কৰিবৰ কাৰণে চেষ্টা কৰিছে ইলেকশ্যন কমিশ্যনে এই অঞ্চলৰ বিভিন্ন ঐতিহাসিক কথাবিলাকক বাদ দি পেলাই চলিবলৈ বিচাৰিছে গতিকে আমাৰ 12টা ৰাজনৈতিক দলে অহা 30 তাৰিখে শিৱসাগৰ জিলা ভ্ৰমণ কৰি সেই অঞ্চলৰ ৰাইজৰ লগত প্ৰত্যক্ষভাৱে কথা বতৰা পাতি আমি পৰৱৰ্তী সময়ত আমাৰ স্থিতিটো কি হ'ব সেইখিনি আমি নিৰ্বাচনৰ আয়োগৰ সন্মুখলৈকে লৈ যাম দ্বিতীয়তে আমি শিৱসাগৰ ভ্ৰমণ সামৰাৰ পিছত আমাৰ 12টা ৰাজনৈতিক দলে আমাৰ বিৰোধী দলপতি দেৱব্ৰত শইকীয়া ৰকিব লৈছে আমাৰ দলৰ ফালৰ পৰা থাকিব আমাৰ 12টা দলৰ প্ৰতিনিধি মিলি আমি বৰাক বিললৈ যাম কাৰণ জনসংখ্যা সকলোতে বৃদ্ধি পাইছে কম বেছি পৰিমাণে জনসংখ্যা বৃদ্ধি পোৱা স্বত্বেও কোনো ধৰণৰ কাৰণ আমি বিচাৰি পোৱা নাই যে কিয় বৰাক বিলিত দুটা সমষ্টি কমাই দিয়া হয় আৰু তাত ইতিমধ্যে ৰাইজ ক্ষোভিত হৈ পৰিছে আমাৰ বিভিন্ন দলৰ নেতাসকলে তালৈ যোৱাটোৰ সেই অঞ্চলৰ ৰাইজে বিচাৰিছে গতিকে আমি 2 আৰু 3 জুলাই আমি 12টা ৰাজনৈতিক দলৰ প্ৰতিনিধিয়ে সন্মিলিতভাৱে বৰাক বিলিত গৈ আমি ৰাইজৰ লগত প্ৰত্যক্ষ আলোচনাত মিলিত হ'ম দ্বিতীয়তে আপোনালোকে জানে যে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই কুকি উগ্ৰপন্থীৰ লগত গোপন সম্পৰ্ক ৰাখি নিৰ্বাচনী বৈতৰণী পাৰ হোৱাৰ কাৰণে আমি তেখেতৰ গ্ৰেপ্তাৰ বিচাৰি 12টা দলে আন্দোলন কাৰ্যসূচী লৈছিলোঁ এতিয়ালৈকে ভাৰত চৰকাৰে বা অসম চৰকাৰে কোনো ব্যৱস্থা লোৱা নাই সেইকাৰণে আমি ৰাষ্ট্ৰপতি মাননীয় ৰাষ্ট্ৰপতি মহোদয়া আমি এটা সাক্ষাৎ পাবৰ কাৰণে অনুমতি বিচাৰি ইতিমধ্যে আমাৰ নৰীন গগৈ ডাঙৰীয়াক পত্ৰ প্ৰেৰণ কৰিছিলোঁ এতিয়ালৈকে যদিও আমি ৰাষ্ট্ৰপতি ভৱনৰ পৰা কোনো যোগাযোগ হোৱা নাই আমাৰ লগত কিন্তু আমি 7 আৰু 8 তাৰিখে আমি 12টা ৰাজনৈতিক দলে আমি সন্মিলিতভাৱে দিল্লী যাম 1 নম্বৰ আমি ৰাষ্ট্ৰপতি মহোদয়াক লগ কৰি কুকি উগ্ৰপন্থীৰ লগত মুখ্যমন্ত্ৰীৰ গোপন সম্পৰ্কৰ সম্পৰ্কত আমি ব্যৱস্থা গ্ৰহণ কৰিবৰ কাৰণে দাবী জনাম আৰু লগতে আমি এই বৰাক দলি শিৱসাগৰ ভ্ৰমণৰ লগতে আমাৰ প্ৰত্যেকটো দলকে আমি অঞ্চল ভিত্তিক দায়িত্ব দিছোঁ যে সমষ্টিবিলাকত বা জিলাবিলাকত ৰাইজৰ যিখিনি কথাত আপত্তি আছে সেই খচৰা এখনক যিখিনি ক্ষোভ আছে আৰু যিখিনি কোনো ধৰণৰ নীতি বহিৰ্ভূতভাৱে যিখিনি কাম কৰা হৈছে সেইখিনি তথ্যভিত্তিক ইতিমধ্যে আমাৰ বহুখিনি তথ্য আমাৰ হাতত আহিছে কেইটামান অঞ্চল বাকী আছে সেইখিনি আমি 12টা দলে ভগাই লৈছোঁ ভগাই পেলাই 126টা বিধানসভা সমষ্টি 16টা লোকসভা সমষ্টিৰ অঞ্চলভিত্তিক যিখিনি আঁকোৱা আমাৰ চকুত পৰিছে যিধৰণে কেৱল ধৰ্মীয় মেৰুকৰণৰ উদ্দেশ্যে AIUDFক সহায় কৰিবৰ কাৰণে কেনেকৈ সমষ্টি বনোৱা হৈছে এই গোটেই কথাবিলাক আমি যুকীয়াই পেলাই আমি এখন স্মাৰক পত্ৰ যুটীয়াভাৱে 12টা দলৰ স্বাক্ষৰিত এখন স্মাৰক পত্ৰ আমি 7-8 তাৰিখৰ ভিতৰত নিৰ্বাচন আয়োগক দিবৰ কাৰণে আমি দিল্লী যাবৰ কাৰণে সিদ্ধান্ত লৈছোঁ আজি আমাৰ সভাৰ বাকীখিনিয়ে কথা আমাৰ নেতাসকলে বেলেগে বেলেগে ক'ব কিন্তু মোৰ যিকেইটা সিদ্ধান্ত সেইকেইটা মই আপোনালোকক জনাইছোঁ